Hey guys, আজি হৈছে ছট পূজা ভিডিও পার্ট 3 আৰু এফালে পুৰা সগনা ডেকোৰেশ্বন ইমান ধুনীয়াকৈ কৰিছে মই আপোনালোকক একদম পার্ট 1 পার্ট 2 পার্ট 3 তেনেকে দি যাবলৈ চেষ্টা কৰিছো যিমানখিনি পাইছো দিছো আৰু এফালে সগনা ইমান ধুনীয়া এটা সোপিস ইয়াতে লগাইছে বহুত বেছি ভাল লাগিছে আৰু ভাবিলো আপোনালোকক দেখুৱাইলো যেহেতু দি আহিছো পার্ট 1 পার্ট 2 কে তো গাইস এটো হৈছে পার্ট 3 আৰু ইমানখিনি লকে আগবাঢ়িলে এতিয়া আৰু কাইলে লাগে ভিউটো আৰু চেঞ্জ হৈ যাব বহুত ধুনিয়া লাগিব কাইলে চাই এতিয়া লকে মানে এতিয়া মই P27 পা আহি পাই দেখিছো যে ইমানখিনি আগবাঢ়িলে এফালে সক নাগতে এখন পানীখিনি পৰিছে যে একদম ফ্যান ফ্যান হৈ গৈছে ময়না যে দেখি পাগল হৈ গৈছে এখিনিকে খেলি থাকিব বিচাৰিছে অকল আৰু মানে গাটো মোৰ বৰ বেছি ঠিক নহয় একদম মানে সৰ্দি সৰ্দি নিচিনা লাগি আছে তো একদম হলেও আহি ভিডিঅটো কৰিছো আৰু কাইলে লাগে মোৰ কি অৱস্থা হয় ঠিক নাই আৰু এতিয়া যাওঁ বলক অলপ আমি তলৰ ভিউটো চাই আহোঁ আৰু এইফালে মণ্ডপটো বহুত ধুনীয়াকৈ সজাইছে তেন্তে এতিয়া তললে গৈ থাকোঁ আৰু আপোনালোকেও দেখা পাব ময়ো যিহেতু দেখা নাইকিয়া দিনটো ঘৰত নাছিলোঁৱে তো এতিয়া ময়ো দেখিম আৰু আপোনালোককো দেখাম বলক তেন্তে আৰু এইফালে যে যিবিলাক নৈ একদম কিনাৰে কিনাৰে একদম কাইলৈ চাকি জ্বলি থাকিব ইমান বেছি ধুনীয়া লাগিব অহাকালিলৈ একদম পানী কিনাৰে কিনাৰে জ্বলি থকা ধুনীয়া ধুনীয়া চাকিবোৰ চাবলৈ কোন কোন এক্সাইটেড হৈ আছে প্লিজ কমেণ্ট বক্সত জনাই দিব বহুত বেছি ভাল লাগিব যদি আপোনালোকেও চাই ভাল পায় আপোনালোকৰ বাবে যিহেতু ভিডিঅ' বনাওঁ আৰু আপোনালোকে চাই ভাল পালে আমাৰো বনাই বহুত বেছি ভাল লাগিব আৰু তেন্তে বলকচোন এতিয়া আমি মণ্ডপটোৰ ভিতৰলৈ সোমাই যাওঁ আৰু কিদৰেনো সজাইছে তাকে চাওঁ কালিটো আৰু বেছি ধুনীয়া লাগিব এতিয়ালৈকে অলপ চলপ হৈছে আৰু সজোৱা তাকে অলপ আপোনালোককো দেখুৱাওঁ এইফালে চাওক না ধুনীয়াকৈ একদম ফুল লগাই দিছে আৰু মানে বহুত বেছি ধুনীয়া লাগিছে আৰু এইফালৰ ডেকৰেশ্যনটো মোৰ কিবা এটা মানে ভাল লাগিছে আৰু সেইকাৰণে অলপ বেছিকৈ কৰিলে এইফালে ছাতি দুখনো লগাই দিছে আৰু এইবিলাক হেণ্ডৱৰ্ক হয় চাগে এইবিলাক হাতেৰে বনোৱা কিবা মানে ঊলেৰে বনোৱা হয় সেইবোৰো লগাই দিছে ধুনীয়াকৈ আৰু কিবাকিবি বহুত বাকী আছে ইয়াতে মানে সজাবলৈ সেইখিনি কাম এতিয়া চলি আছে আজি ৰাতিটোৰ ভিতৰত সেইখিনি কমপ্লিট কৰি পেলাব যিহেতু অহাকালিলৈ ছট পূজা আৰম্ভ হ'ব অহাকালিলৈ ছট পূজাৰ অন্য এটা ভিডিঅ'ৰ সৈতে আপোনালোকক আকৌ লগ পাই আছোঁ তেন্তে আজিলৈ আহিছোঁ বাই বাই